Hello everyone and welcome back to our YouTube channel Narmada and Shikha Vlogs. আজি মই এটা চিলি চিকেনৰ ৰেচিপি লৈ আহিছো মই কিদৰে মোৰ ষ্টাইলত বনাও তাকেই দেখুৱাম আৰু মই কি কি ইনগ্ৰেডিয়েন্টছ লৈছো হেখিনি দেখুৱাই দিছো এয়া লৈছো মই দুটা কেপসিকাম কাটি দুটা পিয়াজ কাটি লৈছো দুটা বিলাহী কাটিছো আৰু এয়া বোনলেস চিকেন লৈছো আপোনালোকে বোন থকা চিকেনো লব পাৰে আৰু এয়া নহৰু আৰু জলকীয়া হৰু হৰুকে কাটি লৈছো কেৰাহী বহাই দিছো আৰু কেৰাহী গৰম হৈছে এতিয়া ইয়াতে তেল দি দিম তেলখিনি গৰম হোৱাৰ পিছত মই এতিয়া চিকেনখিনি ফ্রাই কৰি লওঁ ৰেষ্টুৰেণ্টত বনালে ইয়াতে এটা ময়দা বা কৰ্নফ্লৰৰ লেয়াৰ দিয়ে হেতু ভাল নালাগে হেকাৰণে মই দিয়া নাই এতিয়া চিকেনখিনি ভালদৰে লৰাই লম আৰু এতিয়া ইয়াতে মই নিমখ আৰু হালধি দি লম দি পিনে ভালদৰে লৰাই লম যাতে নিমখখিনি আৰু হালধিখিনি গোটেই চিকেনখিনিতে লাগি যায় ধুনিয়াকে আৰু তাৰ পিছতে ইয়াতে জিৰা অলপো দি দিম আৰু জিৰাখিনি দি উঠি ভালদৰে লৰাই লৈ এনেকৈ অলপ টাইমৰ কাৰণে ভাজি থাকিম আৰু তাৰ পাছতে কালাৰটো অলপ এনেকুৱা ধৰণৰ হৈ যাব লেয়াৰটো দিলে আৰু ভাল কালাৰ হ'ল হয় যদি কৰ্নফ্লাৱাৰ বা ময়দাৰ লেয়াৰটো দিলোঁ হয় তেতিয়া আৰু বেছি ভাল হ'ল হয় আৰু এতিয়া এই চিকেনখিনি হ'ল ইয়াৰে পৰা মই এতিয়া উঠাই ৰাখিম চিকেনখিনি উঠাই মই এই তেলখিনিতে পিঁয়াজখিনি দি ল'লোঁ নহৰু আৰু জলকীয়াখিনিও দি দিলোঁ লৰাই ল'ম এতিয়া ইয়াতে চেনি এচামুচ দি দিলোঁ আৰু অলপ নিমখো দি দিলোঁ এতিয়া ইয়াতে কেপচিকাম আৰু লগতে বিলাহীখিনিও দি দিলোঁ আৰু এয়া এচামুচ দিছোঁ ব্লেক পেপাৰ আৰু এতিয়া ইয়াতে অলপ টমেট' চচ দিম আৰু মই এচামুচ লৈছোঁ ময়দা এতিয়া এইখিনি ভালদৰে ভুজি লওঁ এইখিনি ইয়াতে দি দিলোঁ আৰু এই বাকীটোত আৰু অলপ পানী দি দিছোঁ আৰু এতিয়া চিকেনখিনি দি দিম চিকেনখিনি এতিয়া অলপ উতলাই ল'ম যাতে পানীখিনি কমি যায় আৰু পানীখিনি ইমানকণ হোৱাৰ পিছতে আমি গেছটো বন্ধ কৰি দিম আৰু এয়া মোৰ চিলি চিকেন ৰেডি আৰু খাবলৈ সঁচাকৈ বিৰাট টেষ্টি হৈছিল চব বস্তুবোৰ মানে ধুনীয়াকৈ বেলেঞ্চ হৈ পিনে আছিলে চ' আজিলৈ ইয়াতেই সামৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ' লৈ টিল দেন ষ্টে টিউন এণ্ড থেংকছ ফৰ ৱাচিং